সাংবাদিকৰ ওপৰত টুলগেটৰ কৰ জাপি দিয়াক লৈ কাছগাড়িত কলিয়াবৰ জিলা সংখ্যালঘু সংগ্ৰাম পৰিষদৰ সভাপতিয়ে শনিবাৰে নিশা 7:30 বজাত নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কাষত বহুৱাই কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে এগৰাকী সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত স্পষ্টকৰণ কৰিলে টুলগেটৰ কৰৰ পৰা এতিয়া সাংবাদিকসকলেও ৰেহাই নাপায়। কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰীগৰাকীৰ এই কথাক লৈ সৰ্বতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। শেহতীয়াকৈ কাছকাটিত কলিয়াবৰ জিলা সংখ্যালঘু সংগ্ৰাম পৰিষদৰ সভাপতিয়েও ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। এই মুহূৰ্তত তেখেতৰ মন্তব্য আছে, আপোনালোকলৈ আগবঢ়াইছো। হয়, আপোনালোকে গম পাইছে বা আমি সকলো অৱগত যে টোলগেটে সাধাৰণ মানুহখিনিক যিধৰণে মাদমাৰ দি আছে, বিভিন্ন ঠাইত নতুন নতুনকৈ টোলগেট বহাই আছে অসম চৰকাৰে, আৰু বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ কৰ বহাই পেলাই মানুহক মানে সৰ্বহাৰা কৰা যেন লাগিছে। আজি ধৰক আপোনাৰ নগাঁৱৰ পৰা গুৱাহাটীত গ'লে আগতে এটা গাড়ী 1500 টকা যাব পাৰিলে হয়, 2000 টকা যাব পাৰিলে হয়, বৰ্তমান ভাড়াত এটা গাড়ী লৈ গ'লে কমচে কম 4000 টকা লাগে, কাৰণ অকণমান গৈয়ে টোলগেটত তাত ফিজ দিব লাগে। গতিকে টোল টেক্স দিওঁতে দিওঁতে গাড়ী এটাৰ বহুত খৰচা হৈ যায়। আৰু সাধাৰণতে বেমাৰী এজন লৈ গ'লেও যি ধৰণৰ পইচা মানে খৰচা হয় টোলগেটতে, যিখিনি এক্সট্ৰা পইচা দিব লাগে, এইখিনি মানুহক আচলতে মানে মাদমাৰ দিয়া হয়। আজি অসমৰ মুখ্যমন্ত্ৰীৰ কাষত বহুৱাই কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰী নীতিশ গাডকাৰীয়ে বহি পেলাই যিধৰণে যি মন্তব্য ৰাখিলে যে অসমৰ সংবাদ মাধ্যমৰ লগত জড়িত যিকোনো ব্যক্তি বা সাংবাদিকসকলে টোলগেট পাৰ হ'লে নিজৰ আইডেণ্টি দি পেলাই পাৰ হ'ব নোৱাৰিব, তেওঁলোককো টোল ফিজ দিব লাগিব। গতিকে টোলগেট এটা পাৰ হৈ পেলাই সাংবাদিক এজনে নিশ্চয় নিউজ কৰিবলৈ যাব লাগিব বা বিভিন্ন ক্ষেত্ৰত যাব লাগিব। গতিকে সেই ক্ষেত্ৰতো যদি টোল টেক্স দি পেলাই যদি সাংবাদিক এজন যাব লাগে, যিহেতু সাংবাদিক এজন দৰমহা নাই, আৰু যদি দৰমহা আছে কিঞ্চিত পৰিমাণৰ দৰমহা, গতিকে সাংবাদিক এজনে টোল ফিজ দি পেলাই গৈ এটা নিউজ কৰি পেলাই কি কি প্ৰফিট হ'ব ইয়াত? সাংবাদিকজনৰতো পেট আছে, তেওঁৰোতো পইচাৰ প্ৰয়োজন হয়। গতিকে এনেকুৱা নীতি যাতে চৰকাৰে বন্ধ কৰে, এনেকুৱা নীতি যাতে চৰকাৰে যাতে মানুহৰ ওপৰত যাতে বলবৎ নকৰে, গতিকে এইখিনি চৰকাৰৰ ওচৰত আমি কলিয়াবৰ জিলা সংখ্যালঘু সংগ্ৰাম পৰিষদৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ। কলিয়াবৰ আমবাগানত ৰাইজৰ ৰোষত চোৰ, মন্তব্য শুক্ৰবাৰে আবেলি প্ৰায় 3 বজাত। চুৰি কাৰ্য সংঘটিত কৰাৰ সময়তে হাতেলোটে চোৰটোক আটক কৰে ৰাইজে। আমবাগান বজাৰত দোকানী নথকাৰ, অৰ্থাৎ এখন দোকানত দোকানী নথকাৰ সুযোগতে দোকানৰ ভিতৰতে প্ৰৱেশ কৰি চুৰি কাৰ্য সংঘটিত কৰি আছিল। ৰাইজে চোৰটোক উত্তম মাধ্যম সোধাই গতাই দিয়ে আমবাগান আৰক্ষীক। এতিয়া চোৰটো ৰূপৈ হাতৰ বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত আমবাগান আৰক্ষী উপস্থিত হৈ চোৰটো থানালৈ যোৱাৰ লগতে ঘটনা সন্দৰ্ভত আৰম্ভ কৰিছে তদন্ত। মন্তব্য আছে, আপোনালোকলৈ আগবঢ়াইছোঁ। কি হৈছিলে? মই মানে বাহিৰত গৈছিলোঁ প্ৰেচাৰ কৰিবলৈ, ভিতৰত আহিছোঁ, মানুহটো সোমাই পৰা কেচ বক্সত পইচা লৈ আছে, পুৰা পুৰা হাতত পইচা এটা কেচ বক্সৰ পৰা পইচা আছে, একে ভিতৰত সোমাই গৈছোঁ দোকানৰ ভিতৰত একবাৰ। কিয় ধৰিব লৈছিলোঁ? পলাই গ'ল ইমান সামগ্ৰী কিনিবলৈ আহিছিলে? নাই, মই দেখাই নাই, একে ভিতৰত সোমাই সোমাই গৈছোঁ। আপুনি আপুনি দোকানত নাছিলে? একে মানে আছিলোঁ দোকানত। তাৰপিছত কেচৰ পৰা যেতিয়া পইচা চুৰ কৰি আছিলে সেই সময়ত আপুনি ধৰিছিলে? অঁ, ধৰিলোঁ। তাক খোজপোচ কৰি দৌৰিছিলে? দৌৰিছিলে, একে দৌৰি গৈছিলোঁ। তাৰপিছত মানে ধৰিছে তাক? এতিয়া কি কৰিছে? আমবাগান আৰক্ষী গোটাই দিছে। অঁ,